सामने वाली कुर्सी के नीचे या आपकी सीट के ऊपर बने ओवरहेड बिन में रखें। आपातकालीन निकास के पास बैठे पैसेंजर अपना सामान ओवरहेड बिन में रखें। आपकी जानकारी के लिए स्पाइस फ्लाइट पर धूम्रपान और डोमेस्टिक फ्लाइट्स पर मदिरा पीना वर्जित है। धन्यवाद। Preparation for departure. Please fasten your seatbelt. Close the tray tables. Keep your seat back upright and open your. উড়িবলৈ আৰম্ভ কৰিছো আপা ভয় কৰিছা নেকি আৰু ইয়াতে মানে ট্ৰেইনত এনেকৈ উঠাৰ পিছত গোটেইখিনি কথা বুজাই দিয়ে গোটেইখিনি কথা দেখুৱাইও দিয়ে আৰু বুজাই দিয়ে কেনেকৈ কি কৰিব লাগে এয়াৰবেগ দেখাইছিলে না এয়াৰবেগ বা অক্সিজেন মাস্কখন কেনেকৈ ইউজ কৰিব লাগে গোটেইখিনি কথা বুজাই কৰি দিছে যদি কিবা তেনেকুৱা প্ৰয়োজন হয় আৰু লাইফ জেকেট লাইফ জেকেটটো তেনেকৈ কেনেকৈ কি ব্যৱহাৰ কৰিব লাগে সেইখিনি বুজাই কৰি দিছে গতিকে তেনেকুৱা পৰিস্থিতি যদি হয় আৰু অক্সিজেন মাস্কটো আছে গতিকে সেয়া খুব কম সময়ৰ ভিতৰত চাগে উৰিব নতুন মানে প্ৰথম কিন্তু তেনেকুৱা অনুভৱ হোৱা নাই ন হৈছেনে তেনেকুৱা মানে অনুভৱ হোৱা নাই ইমান বিশেষ ভাবিবলগীয়াও নাই আচলতে হৈ যায় মানে ধুনীয়াকৈ হৈ গ'ল এতিয়ালৈকে আৰু মানে অভিজ্ঞতাও ভালেই পালোঁ আৰু এতিয়াও এইখিনিও ভালে যাবগৈ আৰু সময় হ'ল 5:30 বজা নাই বাজিব আৰু আমাৰ ছোৱালী একদম উইণ্ড' ছিটত ন এফালে পাপাকো উইণ্ড' ছিটত জয় বজৰংবলী একদম ড্ৰামা মাষ্টাৰ আমি আহিছো ভিন্ন ঘৰত ভয় লাগিছে ন ডাইৰেক্টৰ এনেকুৱা হ'লে কি হ'ব এক্টৰৰ বিলাই ডাইৰেক্টৰ এনেকুৱা হ'লে কেনেকৈ হ'ব এয়া আমি আৰু কিনি আনিছো 20 টকা দি দেৰিও এইটো 20 টকা দি কিনি আনিছো ন মোকো অলপ দিব দেই শেষ কৰি নেপেলাব আৰু এইফালে এইটো কোনে খাব এইটো এইটো মোৰ চাইজৰ এইটো মই হয় নেকি এইটো বোলে মই এইটো কোন এইটো আপুনি নিজকে ইমান শ্লিম বুলি ভাবে মোৰ মিষ্টাৰে নিজকে এইটো বুলি ভাবে মই বোলে এজনী ইমানেই ৱেইট বেছি মোৰ বৰ্তমান
through the highways till my shadow turns to sun rays, and on we'll go. নামিলো আৰু ন পাপা ভাল পালানে মজা মোৰ অকণমান কাণখন বাজিছিল অকণমান তাল মাৰি ধৰা নিচিনা লাগিছিলে বাকী চব ঠিকে আছে বাৰু বৰষুণ এতিয়া এখন টেক্সিত যাম আমি এতিয়া বৰ্তমান মেপৰ সহায়ত আহি আছো পুৰা হেল্প কৰিছে আৰু হয়নে মনো আৰু লগে লগে গৈ আছে আৰু জেগা পাবলৈ কিমান কিলোমিটাৰ আছে মনো 11 কিলোমিটাৰ 28 মিনিট আৰু 11 কিলোমিটাৰ আছে গৈ আছো কিন্তু ঠাইখিনি বৰ ধুনীয়া ঠাই এইখিনি भैया ये कौन सा रोड है भैया ये कौन सा रोड है ये हाँ गिंडी हिंदी गिंडी गिंडी बिंदी गिंडी गी ग्रीन डिक এইটো গ্ৰীণ ডিক ৰাস্তা বুলি কৈছে মানে গাড়ী যোনে চলাই আহিছে তেওঁ কৈছে সেইটো ৰাস্তা দি আহি আছো আমি এতিয়া চেন্নাই এপ'ল'খনলৈ আহি আছো আমি এতিয়া বৰ্তমান এতিয়া বৰ্তমান ৰুমত আছো ৰুম মানে এতিয়া কোন ঠাইত আছো মই ইমানকৈ নাজানো যিহেতু এতিয়া ৰাতি আৰু ৰুম মানে পালোহি বিচাৰি পেলাই কিন্তু বহুত সময় লাগিল ৰুম বিচাৰোঁতে প্ৰায় 11টা মানে বাজি গ'ল কিন্তু যি নহওক পালোঁ কিন্তু এতিয়া খোৱা বোৱা যিহেতু বাহিৰতনো এতিয়া চাগে ক'ত পাম আৰু ওলাই যাবলৈও মানে ভাগৰ কেনেকুৱা লাগিব আৰু গতিকে মানে ইয়াতে বনাওঁগৈ কিন্তু ইয়াতে বনোৱাই খাব লাগিব কিন্তু তাৰ আগতে অকণমান চাফা তাফা হৈ ল'লে ভাল লাগিব কিন্তু যি নহওক দেৰিকৈ হ'লেও ৰুমটো বিচাৰি পালোঁ কিন্তু ৰুমটো বিচাৰোঁতে ভালেমান কষ্ট হ'ল ন মোৰো উঠিছোঁ কেনেকুৱা 3rd ফ্ল'ৰমান পালোঁগৈ ষ্টেপকেইটা সৰু সৰু উঠি আহি আছোঁ আমি থাকিম 2nd ফ্ল'ৰত পাপাই নি খোৱালৈকে 3rd ফ্ল'ৰ নামি আহিছোঁ কিন্তু মানে যি নহওক আৰু দেৰিকৈ হ'লেও পালোঁ এতিয়া খানা পিনাত লাগিব লাগিব অলপ পিছত বাৰুকে মানে ভাল হ'ল কাইলৈ দেওবাৰ গতিকে কাইলৈ দিনটো ধুনীয়াকৈ পাম কাৰণ কাইলৈ ডক্টৰৰ লগত এপইণ্টমেণ্ট নাই সোমবাৰে এপইণ্টমেণ্ট আছে গতিকে সোমবাৰলৈকে সময় আছে যিহেতু কাইলৈ অকণমান সময় পাম আৰু এয়া এনেকৈ মানে 2খন বিচনা দিছে ৰুমটোত ৰুমকেইটাত এইফালে এতিয়া এইবিলাক বস্তু বাহনি খুলিব লাগিব আৰু এইফালে লাগি আছে এয়া বোলে এইখন বোলে পাপাই লৈছে বিচনা ফিক্স কৰি পেলাই এখন ল'লেই আৰু মই এইফালে এয়া দাইল তিয়াই ৰাখিছোঁ আৰু এইফালে ভাত বহাই দিছোঁ এইফালে অকণমান চাহ বহাই দিছোঁ চবে চাহ একাপ খাই লওঁ আৰু এইবিলাক বস্তু আমি চব লৈ আহিছিলোঁ সেইটো কাৰণে যেনিবা এতিয়া দেৰি হোৱাৰ কাৰণে অসুবিধা হোৱা নাই নহ'লে মানে কিমান সমস্যা হ'ল হ'লে আজি পাপা চেন্নাই প্ৰথম চাহকাপ ছোৱালীয়ে বনাই খোৱালে হয়নে কেনেকুৱা লাগিল আৰু চাহ
ভাল লাগিল ন চেন্নাইৰ প্ৰথম চাহকাপ মোৰ হাতেৰে হয়নে প্লেনত হয় দেই ইমান বস্তুৰ দাম আৰু যি নহওক চেন্নাইত প্ৰথম চাহকাপ মই খোৱালোঁ হয়নে মনো হয় নহয় উইথ চানা উইথ চানা আমাৰ ইমান স্পেচিয়েল বেমাৰী একদম পুৰা কামত লাগি গৈছে আৰু সেইফালে সেয়া কামিলা মানুহ আমাৰ কামিলা মানুহ বিচনা দুখন দিছে এখন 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 অলপ সৰু আৰু এখন দিছে পাপা গা ধুলা অঁ আৰু এখন এখন আমি বেড কভাৰবোৰ চেঞ্জ কৰি ল'ম আৰু এতিয়া ভাতটো বনাই আছোঁ বাৰু একদম চিম্পল দালি ভাত হ'ব আৰু আমি ঘৰৰ পৰা ভোট জলকীয়া আদা নহৰু এইবিলাক চব লৈ আহিছোঁ মানে ইয়াতে সুবিধা আছে বনাই খোৱাৰ কিন্তু বাচনো আমি লৈ আহিছোঁ ইয়াতে বাচনো দিছে বাৰু হা অঁ তাৰপৰা কৈছে আৰু এই প্লেনৰ পৰা যে নামি আহোঁতে আপুনি কি চাই আহিছিলে প্লেনখনৰ ভিতৰত পইচা ক'ৰ পইচা কোনোবা যদি মানুহৰ ভয় যদি বেলেগ টকা আপোনাৰ পেলাই গৈছে আৰু তাৰপিছত পোৱা হ'লে কি কৰিলে হ'লে মই গোটেই প্লেন বিচাৰিলোঁ নাপালোঁ 10 টকা পাই মানে দক্ষ চিঙি পিনি আহিছিল ইমান হাঁহিছোঁ মানে একদম ট্ৰেইনখন মানে আমি নামিবলৈ ধৰিছোঁ এনেকুৱা একদম পুৰা চাইডে চাইডে চাই আহিছে কি চাই আহিছে কোনোবা পইচা ভুলতে পেলাই থৈ গৈছে নেকি বোলে চলি লৈ যাওঁ একদম মজা আগত উঠিছিল নে প্লেনত নাই উঠা আপুনি উঠিছিল বোলে বৰ বিশেষ সুবিধাজনক নাপালোঁ এনেকে এবাৰ ক'ত উঠিছিলে প্ৰথম উঠিছোঁ ফাকুৱা অঁ উঠিছিলে মানে উঠিছিলোঁ ট্ৰেইনত প্লেনত ক'ত ফাকুৱা এই বৰদোৱা ফাকুৱা মেলা অঁ এয়া এওঁ এইটো 2 নম্বৰ বাৰ আমাৰ প্ৰথমবাৰ বাৰু কিন্তু 3 নম্বৰ বাৰ অঁ 3 নম্বৰ বাৰ তেওঁতো 3 নম্বৰ বাৰ কিন্তু মোৰ এবাৰ প্ৰথম কৈছোঁৱেই কিন্তু মানে হেৰি বৰ মানে বিশেষ হেৰি নাপালোঁ মানে বৰ সুখ নাপালোঁ মানে মোৰ নিজৰটো কথা কৈছোঁ দেই সদায় যিসকল আহি থাকে তেওঁলোকৰ কথা বেলেগ কিন্তু আমাৰ কাণ তাল মাৰি ধৰিলে তাৰপিছত অলপ এবাৰ শুনো এবাৰ অকণ নুশুনা হৈ যাওঁ তাৰপিছত দেখিছোঁ অলপ পিছত মিষ্টাৰো নুশুনা হৈ গ'ল পিছফালে পাপাক মাতিছোঁ পাপাই নুশুনা হ'ল তাৰপিছত মুনুৱে কৈছে মোক বাই কৈছে বেগৰ পৰা কিবা এটা উলিয়াই দিব দিছোঁ এনেকৈ কৈছোঁ তাইও নুশুনা হ'ল পিছত কিন্তু লাহে লাহে যেতিয়া অকণমান আমি মানে তললৈ যেতিয়া নামিছে তেতিয়া কিন্তু আকৌ হৈ গ'ল কিন্তু হ'লেও কাণখনে মাত দিয়ে অলপ গতিকে সেইটোৱে অকণমান ডিষ্টাৰ্ব পালোঁ বাকী ভালেই লাগিল মানে একদম আঁতৰৰ পৰা তলত যিবিলাক লাইট চাইট জ্বলি আছে যিখিনি চকুৰে মনিব পাৰিছোঁ সেইখিনি পূৰা মণি মুকুতা একদম পেলাই থৈ দিয়া নিচিনা লাগে ন বোলো অঁ পূৰা মনিলে মানে সেইখিনি ফালৰ পৰা ভালেই লাগিলে কিন্তু মানে প্ৰথমবাৰ হিচাপত মানে এই নুঠোঁতে যিটো মানে হেঁপাহ থাকে সেইটো মানে অকণমান এতিয়া হেৰি হৈ গ'ল আৰু মানে তেনেকুৱাও কথা নাই আচলতে মানে গৈ থাকোঁতে ইমানো বুজি পোৱা নাযায় যে কিমান স্পীডত গৈছে বা কেনেকৈ কি এইবিলাক ইমান বুজি পোৱা নাযায় খালি মাজে মাজে অকণমান খুব তললৈ অহা নিচিনা লাগে অকণমান গাটো অকণ কিবা কিবি লাগে অকণমান ওপৰলৈ গ'লেও গাটো কিবা কিবি লাগে তেনেকুৱাই আৰু গতিকে এতিয়া যাওঁ এই প্ৰাণীকেইটাক ভাত কেইটামান খুৱাই লওঁ মানুহজন একদম মানে পূৰা তেওঁৰ মানে তত্বাৱধানতে আহিলোঁ আৰু গতিকে এতিয়া প্ৰথম ভাত সাজ আজি মোৰ হাতে খাম চেন্নাইত ন আহিছেই খাবলৈকে ইয়াতে এইখিনি বাচন আৰু এইবিলাকো আছে আৰু গেছ এইফালে ফ্ৰিজ এইখিনি সুবিধা আছে কিন্তু আমি মেক্সিমাম বস্তু লৈ আহিছোঁ এয়াও আমি ঘৰৰ পৰা লৈ আহিছোঁ বাকী এইবোৰ চব ঘৰৰ পৰা লৈ আহিছোঁ কাৰণ আমি বেলেগৰ মুখেদি শুনিছিলোঁ এনেকৈ নি পেলাই খাব পাৰি বুলি গতিকে এনেকৈ এতিয়া দাইল উতলি আছে এই ভাত দি দিম এতিয়া আৰু পাপাও এতিয়া কোনোমতে ভাগৰ মাৰিছে বন্ধুৰ লগত কথা পাতি আছে আৰু এয়া ভাত হৈ গ'ল ৰেডি এইফালে বুট আৰু দাইল আৰু এইটো নেমু আৰু জলকীয়া আদা পিটিকা আৰু এইফালে দুটা শুকান জলকীয়া পোৰা আৰু নেমু ইমানেই ফাইনেলি দিনটো কাৰ্যসূচী সামৰি খাই বৈ আজৰি হ'লোঁ এতিয়া খোৱা কাম আছে কিন্তু দিনটোৰ অভিজ্ঞতাৰ ফালৰ পৰা ক'বলৈ গ'লে ভালেই লাগিলে বিশেষ একো অসুবিধা পোৱা নাই
আৰু এওঁ শুলে দেই, মোক শিকাই দিছে। মানে ধৰক ইয়ালৈ যদি কোনোবা আগত আহিছে বাৰু জানেই, যদি নাই অহা তেতিয়াহ'লে ইয়াতে মানে ৰুমবিলাকত গেছৰ পৰা ধৰি বাচন পাতিও সুবিধা আছে। কিন্তু আমি মানে গম পাইছিলোঁ, কিন্তু তথাপিতো মানে আমি নিজৰ সুবিধা মতে লৈ আহিছোঁ বাচন মানে বনাব পৰাকৈ আৰু খাব পৰাকৈ, কাৰণ চবৰে বেলেগ বেলেগ অসুবিধা থাকে, গতিকে লৈ আহিছোঁ। গতিকে নানিলেও কোনোবাই অসুবিধা মৰ্মে ইয়াতে চলি যাব পাৰিব। আৰু ধৰক বাকী ৰুমকেইটাও মানে ধৰক সুবিধামতে যেনেকুৱা ৰুম বিচাৰি ল'ব পাৰে। আমি বৰ্তমান ইণ্ডিয়া এনেকৈ দুটা পাইছোঁ, এটাত এখন ছিংগল বেড আৰু এটাত এইখন ডাঙৰে বুলি ক'ব পাৰি। তিনিওটা যেতিয়া আমি আঁতি আছোঁ, ডাবল বেড তেনেকৈ আছোঁ। গতিকে তেনেকৈ আৰু বাকী সা সুবিধাবিলাক কাইলৈৰ পৰাহে গম পাম আৰু কি ক'ত হয়। গতিকে এতিয়া ৰাতি প্ৰায় 1মান বাজিল, 1 বাজি গ'ল। গতিকে 1 বাজি গ'ল। গতিকে কাইলৈৰ পৰা আকৌ মানে ইয়াত যিখিনি কামৰ কাৰণে আহিছোঁ সেইখিনি আৰম্ভ হ'ব। গতিকে কাইলৈৰ পৰা আকৌ বেলেগ এটা দিন। গতিকে আজিৰ দিনটোৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আজিলৈ কি ক'ম এতিয়া, গুড নাইট ক'ম নে গুড মৰ্ণিং ক'ম নে? গতিকে আমি শুম যেতিয়া, গুড নাইট, শুভৰাত্ৰি, সকলো ভালে থাকক। গতিকে আজিলৈ বাই বাই। আৰু এইফালে মানুহটো শুলে দেই, ভেকচন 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 পুৰা বাই বাই। ভেকচন নে?